অসমীয়া সংগীত জগতৰ বাবে সুখবৰ। টোপনিতো তেওঁ মোক খেদি ফুৰিছিল। জ্ঞানপীঠ বঁটা বিজয়ী প্ৰয়াত কবি নীলমণি ফুকনৰ এটি কালজয়ী কবিতাক সংগীতৰ ৰূপ দিলে জনপ্ৰিয় সংগীত শিল্পী জয় বৰুৱাই। আজি আনুষ্ঠানিকভাৱে মুক্তি লাভ কৰে এই গীতটিয়ে। মন কবিতা পদক্ষেপৰ ধাৰণা আৰু এই প্ৰকল্পৰ কাম গঢ় লৈ উঠিছিল কৌশিক নাথ ফাউণ্ডেশ্যনৰ ছত্ৰছায়াত। জয় বৰুৱাৰ সৈতে এই গীতটিত সহযোগিতা আগবঢ়াইছে ক্ৰমে শংকুৰাজ কোঁৱৰ, মনস্থৰাম মহন্ত, ইপচনলাল বৰুৱা আৰু সমুদ্ৰ কাজল শইকীয়াই। বিশেষকৈ একচুৱেলি আমি সেইটো সেই কথাখিনিক আমি অকণমান খালি সজাই তুলিছোঁ। বিশেষ গানটোত শুনিলে একোৱেই নাই, দুটামান লেয়াৰৰ মিউজিক আছে, কিন্তু শংকুৰে নিজৰ পিয়ানো বজাই পেলাই এটা এটা ডেকৰেট কৰিছে, হি ইজ জাষ্ট পেইণ্টেড ইট, আৰু মনে নিজৰ গীটাৰখন লৈ হি ইজ জাষ্ট টাচ ইট উইথ হিজ কালাৰ। সেইটো কাৰণে কৰিবলগীয়া ইমান ধুনীয়া বস্তু এটা, আৰু মই গোটেইখিনি মিলাই আই জাষ্ট টেকিং ইট ফৰৱাৰ্ড এজ এ ট্ৰু কলাবৰেটিভ ছং। আমাৰ সময় লাগিলে কিন্তু ভালেই হ'ল, অলপ সময় লৈ পেলাই চালোঁ বস্তুখিনি ঠিক আছেনে নাই। মন কবিতাৰ লগত আমি সকলো জড়িত হৈ থাকোঁ, কিন্তু মন কবিতাৰ মাজে মাজে এনেকুৱা ধুনীয়া বস্তু এটা আৰু চুটি কথা চিন্তা যোনটো এটা আমাৰ অসমীয়াৰ আৰু অসমৰ ভঁৰালৰ পৰা এটা লৈ আনে, এই বস্তুবোৰ মোৰ পাৰ্চনেলি এইটো সপোন আছিল আৰু আজি সকলোৰে চাগে তেনেকুৱা ব্যক্তিগত কথা থাকিব। আই এম ভেৰি হেপ্পী বিকজ অফ দেট। গানটো কিন্তু সৃষ্টি যিটো হৈছিলে, যেতিয়া কম্পজিশ্যন যেতিয়া হৈছিলে, সেইটো জয়দায়ে এদিনতে কৰিছিলে, বেছি সময় লগা নাছিলে, কিন্তু তাৰ পিছৰ চোৱা কেনেকৈ আমি গীতটো ভালকৈ প্ৰডাকশ্যন কৰি কেনেকৈ আমি ৰাইজৰ মাজলৈ আমি আগুৱাই দিওঁ, সেইটো যথেষ্ট তাত মানে বহুত বহুত ভাবি চিন্তি সেইখিনি কৰা হৈছিলে। আৰু পিয়ানো মই বজাইছোঁ যদিও মই বস্তুটো এজ এ একম্পেনি হিচাপেহে কৰিছোঁ। মই এইটো কথা মই সদায় সাৱধান হৈছোঁ, যে সতৰ্ক হৈছোঁ যে কবিতাটো যাতে কোনো ৰূপত মানে আমি সেইটো বেলেগ এটা পৰ্যায়ত বা বেলেগ এটা ডিৰেকশ্যনত যাতে গুচি নাযায়, যিটো ফিলটো যাতে থাকে আৰু কথাখিনি যাতে মই পিয়ানোখনেৰে যাতে কণ্ট্ৰাডিক্ট নকৰোঁ, মই যাতে পিয়ানোখনৰ সৈতে লৈহে যাব পাৰোঁ একেটা ডিৰেকশ্যনত একেটা চিন্তাধাৰাৰে। আৰু ঠিক সেইটো হিচাপত মোৰ কাৰণে সেইটো এটা ভাল এটা অভিজ্ঞতা আছিলে। মোৰ এই নীলমণি ফুকন ছাৰৰ সৃষ্টিত মোৰ কামটো হ'ল তাক ধুনীয়াকৈ সজাই অৰ্নামেণ্ট কৰা, আৰু যিহেতু এইটো 21st century আমি গানটো বনাইছোঁ আৰু এপ্ৰ'চ ৱাজ জয়দা, আমি চবে ডিচাইড কৰিলোঁ যে গীটাৰ এণ্ড পিয়ানো দি পেলাই আমি আগবাঢ়ি যাওঁ। চ' এইটো যিহেতু আমি 2023 কৰিছোঁ, ত' তাৰ এটা মডাৰ্ণ এপ্ৰ'চ লোৱা হৈছে আৰু সেইটোত মোৰ কোৱাইট এ চেলেঞ্জ একচুৱেলি, কাৰণ কেনেকৈ আমি কথাখিনিক এনহেন্স কৰোঁ, বিকজ আমি পিয়ানো আছে, তাৰপিছত ভিজুৱেলিও আমি ইমান ধুনীয়াকৈ চিত্ৰ আকাৰে দেখুওৱা হৈছে। ত' গীটাৰখন মই ভাবোঁ যে এটা বহুত সুকীয়া এটা মোৰ পজিশ্যন আছিল সেই পইণ্টটোত। চ' আই হোপ, আশা কৰোঁ সকলোৱে ভাল পায়, আৰু ইটছ এ ভেৰি মডাৰ্ণ এপ্ৰ'চ টু দ্য ছং। আচলতে গীতটো আপোনালোকে শুনিলে গম পাব ই কিয় বেলেগ পৃথক অন্য গানতে, কাৰণ বহুত ধৰণৰ গান ৰিলিজ হৈ আছে কিন্তু এইটো এটা গান নহয়, ঠিক কবিতাও নহ'ল গানো নহয়, কিন্তু তাতকৈ কলাবৰেশ্যনৰ মাজেৰে গান গীত আৰু কবিতাৰ মাজৰ এটা অৱস্থান, আৰু সেইটোক মানে ইমাজিন কৰিবলৈ যথেষ্ট কষ্টকৰ আছিলে মোৰ কাৰণে, কাৰণ নীলমণি ফুকন ছাৰ নিজে এজন কলাৰ আলোচক, তেওঁ আলোচনা কৰে কলা সম্পৰ্কীয় বহুতখিনি কিতাপ আছে তেখেতৰ, গতিকে তেওঁৰ কবিতা এটাক যেতিয়া আমি দৃশ্যায়ন কৰিবলৈ গৈছোঁ, তাক ভিজুৱেলি ৰিপ্ৰেজেণ্ট কৰিবলৈ গৈছোঁ, সেইটো আছিলে আটাইতকৈ ডাঙৰ চেলেঞ্জিং কাম এটা। কিন্তু মানে কামটো যিহেতু এটা বেলেগ ধৰণৰ কাম এটা হৈছে, গতিকে মানুহৰ মাজত লৈ যোৱাটো আমাৰ দায়িত্ব, গতিকে সেই দায়িত্ব আজিৰ তাৰিখত যেতিয়া ছ'চিয়েল মিডিয়াৰ যুগ বা য'ত মানে দৃশ্য শ্ৰাব্য মাধ্যমৰ ইমান বেছি ইম্পেক্ট এটা হয় ছ'চিয়েল চাৰ্কলত, গতিকে মোৰ লাগিল যে নহয়, এইটোক আমি নিজৰ ফালৰ পৰা এটা এক ধৰণৰ প্ৰয়াস এটা কৰাটো খুব জৰুৰী, আৰু তেনেকৈয়ে কামটো আৰম্ভ হ'ল। নিউজ ডেস্ক ৰিপৰ্ট, ইষ্টমোজো অসম।